তো এয়া মূল লগত আছে ও উল্টা লাগিছে তো মূল লগত আছে 150 টকা তো 150 টকাৰ ভিতৰত কি পাও আজি খাও যদিও কাউৰি হাকছি তথাপিতো কোনো কথা নাই ৰ না গাখিনিত বুই তো হে বন্ধু বান্ধৱী সকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু মই আজি আছো নেহেৰু পাৰ্ক এখন দেখা পাইছে পিছফালে মোৰ নেহেৰু পাৰ্ক আৰু সন্মুখত আছে কটন বিশ্ববিদ্যালয় সেইখন আৰু তাৰে মাজত যিটো ৰাস্তা তাত আছে কেইখনমান ষ্ট্ৰীট ফুড মানে ষ্টল কেইখনমান আছে মমো পাপৰিচা ফুচকা আজি ফুচকা নাই মোৰ ফেভৰেট বস্তুটোৱে নাই বাৰু সেইবিলাক আছে তো মই ভাবিলোঁ ঘৰতে কিনো ভিডিঅ' বনাওঁ আৰু ভিডিঅ' এতিয়া কৰোণাৰ সময় বেলেগত যাবও মন নাযায় আৰু ঘৰৰ পৰা বেছি দূৰ নহয় আমাৰ মানে কাছাৰি নেহেৰু মানে এইখিনি জেগা আৰু বেছি দূৰ নহয় গতিকে আহি গ'লোঁ ইয়াত আৰু এতিয়া মই বনাম ফুড ব্লগ যিহেতু কৰোণাৰ কাৰণে দোকান পোহাৰ বেছি নাই বন্ধ যিকেইখন আছে তাতেই মই গোটেইকেইখনতে খাবলৈ চেষ্টা কৰিম আৰু পইচা বেছি নাই তো এয়া মোৰ লগত আছে অ' উল্টা লাগিছে তো মোৰ লগত আছে 150 টকা তো 150 টকাৰ ভিতৰত কি পাওঁ আজি খাওঁ আৰু তাৰপিছত নেহেৰুটো অকণমান সোমাম আপোনালোকক নেহেৰুৰ ভিতৰৰ ভাগ দেখুৱাম দুটাৰ পৰা যিহেতু সব বন্ধ গতিকে বেছি দেৰি নকৰোঁ বেছি কথা নকওঁ তো আৰম্ভ কৰোঁ আমাৰ ফুড ব্লগ মাপিংটো ৰেডি য়েছ তো এতিয়া আমি আৰম্ভ কৰিম মমো খোৱাৰ পৰা তো এতিয়া আমি মমো খাম আৰু ইয়াতে বেছি ষ্টল নাই কাৰণ জানে কৰোণাৰ কাৰণে বন্ধ হৈ আছে আৰু দুটা বজাততো সব বন্ধয়ে তাৰে আগতে আহি গৈছোঁ খাবৰ কাৰণে আৰু বহুত দিন এনেকৈ মানে ষ্ট্ৰীট ফুড খোৱাও নাছিলোঁ সেইকাৰণে এতিয়া দাদাই আমাক দিব মমো কেইটকা 30 টকা প্লেট ৰেডি ফুড ব্লগ আজি ফুড ব্লগ বনাম তো আপোনালোকে কৈ থাকে নহয় ফুড ব্লগ বনাব লাগে কিবা কিবি তো ইয়ে যিহেতু ফেভৰেট মমো গতিকে আমি মমোৰ পৰা ষ্টাৰ্ট কৰিম মই মানে ভাবি আছিলোঁ মানে ষ্ট্ৰীট ফুড ব্লগ বনাওঁ বুলি কাৰণ আপোনালোকেও বহুতে কমেণ্ট কৰি আছিলে যে তুমি যিহেতু ইমান খাই ভাল পোৱা গতিকে তুমি ষ্ট্ৰীট ফুড ব্লগ বনোৱা সেইকাৰণে আহি গ'লোঁ মই ফুড ব্লগ বনাবলৈ আৰু কেনেকুৱা লাগে সেইখনকে চাই থাককচোন আৰু আপোনালোকেও চাজেষ্ট কৰিব কমেণ্ট কৰিব যে কেনেকুৱা ধৰণৰ আপোনালোকক ব্লগ লাগে তেনেকুৱা ধৰণৰ মই ব্লগ লৈ আহিম তো আমাৰ মমো খোৱা খতম আৰু এতিয়া আমি খাম চুপ আৰু মমৰ চুপটো নাখালে কি মানে আধৰুৱা হ'ব ন মমৰ লগত চুপটোৱে মেইন গতিকে চুপ খাই দিওঁ চুপ টিংকু জ্বলাত আছে নেকি এইখিনি জেগাত থাকি ভাল ভালো লাগে আৰু পৰিৱেশটো বহুত ধুনীয়া সেইকাৰণে খোৱাৰ মজাও লাগি আছে তো আমি মমো খালোঁ আৰু এতিয়া আমি খাম কি খাবি মমো খালোঁ আৰু আমি এতিয়া আহিছোঁ চানাৰ দোকানত আৰু আমি চানা খাম কেইটকা দাদা 20 টকা দিয়ক এটা দিয়ক এটাত 20 টকা চানা তাৰপিছতে চানা ল'ম আৰু এটা কথা কওকচোন আপোনালোকে বাৰু ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্টত গৈ খাই ভাল পায় নে এনেকৈ ষ্ট্ৰীট ফুড খাই ভাল পায় মানে ৰাস্তাত থকা এই চানা মমো এইবিলাক খাই ভাল পায় মোৰ দৰে নাই বান্ধি দিয়ক তো দাদাই আমাক চানা বান্ধি দিলে এতিয়া খাম পাপৰি চাট এয়া এইফালে পাপৰি চাট তো দাদা দিয়ক আৰু এক প্লেটে দিব এতিয়া আমি পাপৰি চাট খাম এক প্লেটে খাম কাৰণ পিংকু ইমান নাই অ' কিন্তু পিংকু ইমান এটা ভাল নাপায় মই ভাল পাওঁ সেইকাৰণে খাওঁ আৰু আৰু এটা কথা কৈ দিওঁ ডাঙৰ ডাঙৰ ৰেষ্টুৰেণ্টত খাই মানে ধনীকেই ধনী কৰাতকৈ আমি যদি ষ্ট্ৰীট ফুড খাওঁ তেতিয়াহ'লে এওঁলোকৰো সহায় হয় নে কি কয় মই তেনেকৈ ভাবোঁ আৰু সেইকাৰণে মই খাবৰ কাৰণে আহি যাওঁ আৰু বেছিভাগ মই ষ্ট্ৰীট ফুডেই খাওঁ আৰু এই খাদ্যৰ সোৱাদেই বেলেগ নেকি কয় বেলেগেও পাত্তা নাপায় গতিকে খায়েই দিওঁ আৰু মোৰ মানে জীৱাৰ পানী পৰিছেই আৰু আৰু বহুদিন খোৱাও নাই কেনেকৈ খাই সেইটোও পাহৰি গৈছোঁ ভাই কি ক'ম আৰু কেমেৰা মেনক কৰিব দিছোঁ ইয়াৰ পৰা কৈছোঁ চেণ্ডেলৰ পৰা বাৰু এতিয়া আমি খাম ভেলপুৰি পাপৰি চাট আৰু তোৰ মাথাটো আধা নাহে যদি এইটো উঠাব লাগে দামটো এবাৰ কৈ দিছোন 50 rupees তো কৈছিলো নহয় কেনেকৈ খাই পাহৰি গৈছোঁ তো দোকানীয়ে শিকাই দিছে কেনেকৈ খাব লাগে কি হ'ব লাজে পালোঁ দে
তো হৈ গ'ল আমাৰ পাপৰি চাট খোৱা পইচা দি দিলো ভিডিঅ' অন কৰাই নহ'ল আৰু এটা কি খাম এটা এটা যেতিয়া আমি পানী চানি একো অনা নাই গতিকে আমি ভাবিছোঁ এতিয়া আমি এটা হেৰি খাওঁ আইচক্ৰীম আইচক্ৰীম খাই চলিয়ে আইচক্ৰীম খাতে হে কি কি আছে অলপ কমৰ এইকেইটা কিমান আৰু তাৰ লগত বিছ ত্ৰিছৰ নাই নেকি বিছ এইটোৱে খাম খাম ন দুটা দি দিয়ক বিছ পইচা বেছি নাই গতিকে আমাৰ বাজেট কম সেইকাৰণে আমি কমৰ বস্তু খাব লাগিব এইটো লৈ লওক এইটো ফ্ৰী নেকি অ'কে তো এতিয়া আমি বহি লৈছোঁ বটগছৰ তলত এই বটগছৰ তলত বহি আইচক্ৰীমৰ জুতি ল'ম আইচক্ৰীমৰ জুতি তো খোলো আৰু খাওঁ তো এয়া আমি আইচক্ৰীম খাই আছোঁ কাৰণ পানী নাই পানী বটল নাই আৰু সেইকাৰণে চব খাই কিনে আইচক্ৰীম খাই কিনে মুখখন ঠাণ্ডা কৰি দিওঁ কাৰণ জ্বালা লাগি আছে না জ্বালা লাগি আছে কথা বেলেগে চবে আইচক্ৰীম চেলেকি খাই আমি কামুৰি খাবই আছোঁ আৰু এটা কথা কিন্তু কৰোণাৰ সময়ত ঠাণ্ডা বস্তু বেছি নাখাব আমাৰ জ্বলা লগাৰ কাৰণেহে আমি মানে আইচক্ৰীমটো খাইছোঁ আমাৰ জ্বলা বহুত লাগিছে পানী বটল অনা নাই সেইটো কাৰণে আইচক্ৰীমটো খাইছোঁ কিন্তু বৰ্তমান সময়ত কৰোণাৰ সময়ত যাতে আপোনালোকে ঠাণ্ডা বস্তু বেছি নাখায় গৰম বস্তু খাব নহ'লে কৰোণাৰ কাৰণে বেয়া ঠাণ্ডাটো তো চলি টিকট কাটে হে হম লোক চলি তো বলক এতিয়া আমি সোমাই যাওঁ ভিতৰত আৰু টিকট দেখাব লাগিব তো চলি আজি আপোনালোকক দেখাম নেহেৰু পাৰ্ক মানে ইয়াতেতো আড্ডা চাড্ডা দিব আহিয়ে থাকে বাৰু আৰু ফুৰিব আহে গধূলি সৰু ল'ৰা ছোৱালীয়ে খেলিব আহে ডাঙৰসকলে আকৌ ফুৰিব আহে ফ্ৰেণ্ডবিলাকে আকৌ কথা পাতিব আহে মুঠতে পাৰ্কত জানে আৰু কি কৰিব আহে তো সেয়াই আৰু আজি আমিও আহি গ'লোঁ আৰু মানে অলপমান ব'ৰ লাগি আছিলে আৰু কৰোণা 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 সেইটো কাৰণে অলপমান মাইণ্ড ফ্ৰেছ কৰিবৰ কাৰণে আহি গ'লোঁ নেহেৰু পাৰ্ক এয়া তো বলক দেখাওঁ অকণমান আপোনালোকক নেহেৰু পাৰ্কৰ ধুনীয়া পৰিৱেশ আৰু এইখিনিতে আপোনালোকক কৈ দিওঁ যে ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুদেৱৰ সোঁৱৰণিত এই নেহেৰু পাৰ্কখন বনাইছিলে আৰু উদ্বোধন কৰিছিলে 2004 চনৰ 12 জুনত আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী স্বৰ্গীয় তৰুণ গগৈ ডাঙৰীয়াই আৰু মই মাস্কখন পিন্ধিম বাৰু এই কথা কৈ থকাৰ কাৰণে ফুৰিব লগা হৈছে আৰু এইফালে চাওক মানে নেহেৰু পাৰ্কত যেতিয়া মই এইচ এছত আছিলোঁ হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰলৈকে আহিছিলোঁ আৰু মানে তো ইয়াতে পুৰা আড্ডা দিব আহিছিলোঁ একদম 10-20টা ল'ৰা ছোৱালী মিলি আহি কিনে পুৰা আড্ডা দিছিলোঁ আৰু এইফালে কিন্তু আজি বহুদিনৰ মূৰত আহিলোঁ 3 বছৰ হৈ গ'ল অহা নাই ইয়ালৈ আৰু আজি বহুত ভাল লাগিছে কাৰণ ভাল লাগিছে আৰু আগতে আড্ডা দিয়া জেগা আৰু এইফালে চাওক অশোক স্তম্ভ ভালকৈ দেখাই আছোঁ ৰ'ব বেক কেমেৰাই দি আৰু পাৰ্কখন বহুত বেছি ডাঙৰ হয় কিন্তু গোটেইখিনি যদি দেখাবলৈ যাওঁ নহয় ভিডিঅ'টো আৰু দীঘল হৈ যাব সেইকাৰণে অলপ অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ইমান সুন্দৰ পৰিৱেশ দেখি নিশ্চয় আপোনালোকে গম পাইছেই যে পাৰ্কখন কিমান ধুনীয়া হ'ব এইফালে সৰু ল'ৰা ছোৱালীৰ খেলা জেগা মানে এইয়া এই জুলনা তুলনা চুচুৰা চুচুৰা জুলনা কি বুলি কৈ ক'বচোন মই চুচুৰা বুলিয়ে কওঁ আমি আগতে সৰুতে চুচুৰিছিলোঁ তো সেইখনৰ নাম মই চুচুৰা বুলি কওঁ আৰু এইটো কি কয় বা এইটো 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 কি কয় একো গম নাপাওঁ সেইফালে চাওক ঝুলনা আৰু এইফালে চাওক হাঁহ হাঁহৰ ওপৰত উঠি কিনে ঘূৰি থাকিব পাৰি আৰু এইয়া এনেকৈ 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 ঘূৰি থাকিব পাৰি যদিও কাউৰী হাঁকছি তথাপিতো কোনো কথা নাই আৰু ন নাহাঘাখিনিত বহিম আৰু কেনেকৈ বহিব লাগিব অঁ পৰিচয় উঠে পুৰা এই এই মোচনত এই মোচনত বহি কিনে এতিয়া আমি কি খাম চানাচুৰ খাম বাহিৰৰ পৰা আনিছিলোঁ নহয় চানা বেলেগত যাওঁ বেলেগত যাওঁ দেই ৱে টু দলং আমি বহিবৰ কাৰণে জাগাই বিচাৰি পোৱা নাই আৰু বুটৰ বুট খাওঁ খাওঁ কৰি কিনে খাবও পোৱা নাই তো এইফালে আছে সেইখন দলং সেইখন দলঙত গৈ আছোঁ তো বলক তো এতিয়া আমি আহি গ'লোঁ এইখন দলঙত দেখা
এই মই কিবা কথা ক'লে ই কিবা মাত মাতেই মাজত আৰু এইখন দলং আৰু ইয়াতে আমি বহি গ'লোঁ ইয়াত চাফা আছে বহুত ধুনীয়া আৰু এটা কথা কৈ দিওঁ ইয়াতে মানে শ্বুটিং শ্বুটিং চলিয়ে থাকে আৰু চিৰিয়েল হওক চিনেমাৰ হওক শ্বুটিং চলে কাৰণ জেগাটো বহুত ধুনীয়া ন সেইটো কাৰণে কি মানে আৰু এটা কথা কৈ দিওঁ মই যেতিয়া প্ৰাগ নিউজত কাম কৰিছিলোঁ তেতিয়া মই প্ৰগ্ৰেম প্ৰডিউচাৰ আছিলোঁ আৰু আমাৰ যিগৰাকী এংকৰ আছিলে বিশ্ব ৰাজব খবৰ পঢ়া মানে এংকৰগৰাকী তেওঁক মই ইয়াতে আনিছিলোঁ তেওঁ ইয়াতেই মানে এংকৰিং কৰিছিলে ওলা চানা ওলা ইয়ে ৰাম পাহৰিয়ে গৈছি যিটোৰ কাৰণে আহিছোঁ সেইটোৱে পাহৰি যা আৰু এটা কৈছোঁ কথা কৈ দিওঁ আপোনালোকে কৈ থাকে নহয় পিংকু কোন হয় মোৰ পিংকু মোৰ ভাইটি হয় ভাইটি মৰমৰ ভাইটিৰ লগত চবতে যাওঁ মৰমৰ ভাইটি ভাইটি ফ্ৰেণ্ড চব আৰু হয় না একদম সৰুৰ পৰা একেলগে আমি ডাঙৰ হোৱা লেংটা কালৰ পৰা মানে আমি ভাত আঞ্জা খেলা এতিয়া আমি খাম ছানা তো টাইম চাওক টাইম এটা বাজিল মানে এটা বাজে আৰু তো দুটাততো চব বন্ধয়ে ব্যৱসায় প্ৰতিষ্ঠান চব বন্ধ দুটা বজাত গতিকে আমি এতিয়া ওলাওঁ আৰু ওলাওঁ আৰু ঘৰত যাওঁ আৰু কি কৰিম আৰু এই ফুড ব্লগ বনালোঁ বনাই কিনে অকণমান সোমালোঁ সোমাই কিনে অলপমান ঘূৰিলোঁ ঘূৰি কিনে অলপমান আপোনালোকক দেখুৱালোঁ তো আমি নেহৰুৰ পৰা ওলালোঁ আৰু এতিয়া যাওঁ ঘৰলৈ আৰু আপোনালোকক দেখুৱালোঁ আজি ফুড ব্লগ আৰু অলপমান নেহৰু পাৰ্কৰ ভিতৰৰখিনিও দেখুৱালোঁ যিহেতু আহিছোঁৱেই আৰু ভিডিঅ'টো বা কেনেকুৱা পালে ক'ব ক'ব কেনেকুৱা লাগিল যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল আৰু ছাবস্ক্ৰাইব নকৰে আকৌ একদম নাযাব জলদি জলদি 1 লাখ কৰি দিয়ক আৰু হ'বই আৰু 1 লাখ গতিকে জলদি জলদি কৰি দিয়ক আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি দিব মধুস্মিতা 14 বুলি আছোঁ ফ'ল' কৰি দিব আৰু পিংকুই হাঁহি আছে আগৰ পৰা কাৰণ বহুত মানুহজাৰ মই চিঞৰি আছোঁ বাৰু যি কি নহওক লাষ্ট কৰিব নালাগে ফুড যেতিয়া ব্লগ বনাব লাষ্ট নকৰিব বিন্দাচ কৰিব লাগে হয় নাই তো বাৰু বাকী বাদ দিয়ক আৰু ছাবস্ক্ৰাইব নকৰাকৈ নাযাব ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া অলপ ঘৰত যাওঁ নেক্সট ভিডিঅ' এটা কৈ লওক তো তেতিয়ালৈকে ষ্টে টিউন